नमस्कार एति विशेष खबर हेते स्टुडियोत मय बरखा हरथेबारे तामुली सुपार एति परियालर करुण कहानी दुर्बिह जीवन निर्वाह करिसे परियालटुए खाबोलै नाय एखास भात थाकिबोलै नाय एति घर ए मुहूर्त ईशान न्यूजर दर्शकक जनाय आसु ए गुरुत्वपूर्ण खबरटु दुई पुत्रर मानसिक रोगक लय चरम हताखात भुगिसे पितृर प्रफुल्ल डेकाय आपनालके स्क्रीनत प्रत्यक्ष करिसे किदरे दुर्बिह जीवन जापन करिबलगा होइसे परियालटुए दुई पुत्रर चिकित्सार नामत सर्वश्रान्त हेराय उपायहीन होइ परिसे परियालटु शारीरिकभावे दुर्बल होइ काहेलपर कर्म बाद दिबलगा होइसे पितृर प्रफुल्ल डेकाय जार बाबे एतिया एखाज खाय आन एखाजर बाबे चिंता करिबलगा होइसे प्रफुल्ल डेकाय एतिया बिनिद्र रजनी कटाइसे परियालटुए धनर अभाव उन्नत चिकित्सार बाबे वंचित हो परिसे परियालटु अभावे जुरुला करा परियालटुक एतिया प्रयोजन आपुनार अकनमान सहायर आपुनार किंचित सहाये परियालटुर मुखलै बिरिङाबो पारे हाहि आमि एइ बातरि दृष्टिगोचर करिब बिचारिछो स्थानीय विधायक तथा शासनाधिष्ठ सरकारक এই বাতৰি দেখি যাতে চৰকাৰে সহায়ৰ হাত আগবঢ়াব পাৰে পৰিয়ালটোলৈ এই মুহূৰ্তত ঈশান নিউজৰ দৰ্শকক দেখাই আছো এই গুৰুত্বপূৰ্ণ ভিজুৱেল কিদৰে হৰ্থেবাৰী তামুলি চুপাৰৰ এটি দৰিদ্ৰ পৰিয়ালে এনেদৰে দুৰ্বিহ জীৱন যাপন কৰিব লগা হৈছে থাকিবলৈ নাই এটি ঘৰ খাবলৈ নাই চাউল আপোনালোকে স্ক্রিনত প্রত্যক্ষ কৰিছে সেই দৃশ্য কিদৰে পিতৃৰ প্ৰফুল্ল দেখাই শাৰীৰিকভাৱে দুৰ্বল হৈও এনেদৰে কাম কৰিবলগীয়া হৈছে ধনৰ অভাৱত উন্নত চিকিৎসাৰ পৰাও বঞ্চিত হৈ পৰিছে পৰিয়ালটো দুই পুত্ৰৰ মানসিক ৰোগক লৈ চৰম হতাখাত ভুগিছে পিতৃৰ প্ৰফুল্ল দেখা দুই পুত্রর চিকিৎসার নামত সর্বশ্রান্ত হেরাই উপায়হীন হয়ে পড়েছে পরিয়ালটো আমি এই বাতৰি দৃষ্টিগোচর করব বিচাৰিছো স্থানীয় বিধায়ক তথা শাসনাধিষ্ঠ সরকারক এই বাতৰি দেখি যাতে সরকারের সহায়ৰ হাত আগবঢ়াব পাৰে পরিয়ালটোলৈ আমি পুনৰ জনাইছো ঈশান নিউজৰ দৰ্শকক সেই গুৰুত্বপূৰ্ণ খবৰটো হৰ্থেবাৰে তামুলি সুপার এটি দৰিদ্ৰ পৰিয়ালৰ করুণ কাহিনী দুৰ্বিহ জীৱন নিৰ্বাহ কৰিছে পৰিয়ালটোৱে থাকিবলৈ নাই এটি ঘৰ খাবলৈ নাই চাউল শাৰীৰিকভাৱে দুৰ্বল হৈ কাহিলপৰ কৰ্ম বাদ দিবলগা হৈছে পিতৃৰ প্ৰফুল্ল ডেকাই যাৰ বাবে এতিয়া এখাজ খাই আন এখাজৰ বাবে চিন্তা কৰি বিনিদ্ৰ ৰজনী কটাইছে পৰিয়ালটোৱে অভাৱে জুৰুলা কৰা পৰিয়ালটোক এতিয়া প্ৰয়োজন আপোনাৰ মোৰ সহায়ৰ দুই পুত্ৰৰ মানসিক ৰোগক লৈ চৰম হতাখাত ভুগিছে পিতৃৰ প্ৰফুল্ল ডেকা অভাৱে জুৰুলা কৰা পৰিয়ালটোক এতিয়া প্ৰয়োজন আপোনাৰ মোৰ কিছু সহায়ৰ আপোনাৰ কিঞ্চিত সহায়ে পৰিয়ালটোৰ মুখলৈ বিৰিঙাব পাৰে অকণমান হাঁহি আমি এটা মোৰ চলোঁ তাৰ বৰ অসুবিধা তাৰমানে ব্ৰেইনৰ প্ৰগ্ৰেম আৰু ইপিনে আপোনাৰ সাপে খাই আজি 7 বছৰমান হ'ল সাপে খাই মাৰা গ'ল মাকে এটা ল'ৰা নাইনত আৰু এটা এইটত এটা দৌৰে আপোনাৰ ব্ৰেইনৰ প্ৰগ্ৰেম আৰু মোৰ আপোনাৰ ৰান্ধনিও নাই গতিকে খাওঁ অলপ বহুত অসুবিধা আৰু ঘৰদুৱাৰৰ পৰিস্থিতি একদম বেয়া মানে ভাঙা চেঙা চব এতিয়া উপায় নাই চৰকাৰৰ পৰা কিবা হয় সহযোগ পাইছে নে মই আজিলৈকে একো পাওঁ দৰিদ্ৰ
আপনার সরকারের কিনা সহায় সহযোগ করে ঘর তো হলে।